হ্যাঁ ফ্রেন্ডস, পলমকৈ হলেও মোৰ ফালৰ পৰা আপোনালৈ আৰু লগতে আপোনাৰ পৰিয়ালৰ সকলোলৈকে ভোগালী বিহুৰ হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিলো। শাৰীৰিক অসুস্থতাৰ বাবে কেইদিনমান মই ভিডিঅ' আপলোড কৰিব পৰা নাই ইউটিউবত, সেইকাৰণে ভাবিলো এই উৰুকা নিশা আৰু তাৰ আগমুহূৰ্তৰ কেইটামান ক্লিপ মোৰ হাতত আছে আৰু সেই ক্লিপ কেইটা আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাওঁ। কাৰণ ব্লগটো নহলেই উৰুকা নিশাৰ ব্লগো নহল বা ভোগালী বিহুৰো ব্লগ তেনেকে নহল বা ভেলাঘৰ বনোৱা, না কটা ইত্যাদি ধৰণৰ ব্লগবিলাক কৰিবলৈ নহল। কাৰণ মোৰ দেহাটো ইমান ভাল নাছিল, চৰ্দি কাহ জ্বৰ এইবিলাক আছিল আৰু লগতে কিছুমান কামৰ ব্যস্ততাও আছিল। সেইকাৰণে মই ইউটিউবত ভিডিঅ' আপলোড কৰিব পৰা নাছিলো, ব্লগ বনোৱা নহল। সেইকাৰণে ভাবিলো কেইটামান ক্লিপ আছিল মোৰ হাতত, সেই ক্লিপ কেইটাকে আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাওঁ। চ' ভিডিঅ'টো চাই থাকক শেষলৈকে। এয়া বৌ হয় আমাৰ, আৰু এয়া আইতা, সোমা খৈ ওলাব গৈছে আইতা। এয়া আমাৰ ধন দাদা খৰে হেৰি জলপান শুনিছে, চব মতা মতা কামুৰিছে দেই, মতা মানুহে কামুৰিছে। ভাগ লাগিব চালা, ভিডিঅ' দিবৰ কাৰণে ইমান হেঁপাহ এটা। ফ্ৰেণ্ডছ, এইটোৱে আমাৰ সেই ভেলাঘৰটো, আৰু আপোনালোকে চাগে আমাৰ ভেলাঘৰটো দেখি পেটে পেটে হাঁহিছে। একচুৱেলি কি হ'ল, আগদিনা ৰাতি বৰষুণ পৰিছিল, আমি ভাবিলোঁ যদি আমি ত্ৰিপাল ওপৰত দিওঁ তেতিয়াহ'লে যদি উৰুকা নিশাও ৰাতি বৰষুণ আহে আমি বৰষুণৰ পৰা আৰামছে বাচি যাম, সেইকাৰণে ওপৰত ত্ৰিপাল দিয়া হ'ল। আৰু এইফালে চাওক বৰমাই কেনেকৈ তিল পিঠা বনাই আছে, ইমান ধুনীয়াকৈ তিল পিঠা বনাই আছে, দেখিছে নহয়। আৰু ঢেঁকীশালতে এইটো এই পিঠাবিলাক বনাই আছে, আৰু ঢেঁকীশালত ইফালে পিঠাগুড়ি খুন্দিয়ে আছে ইহঁতে। দে দে সোনকালে পিঠাগুড়ি খুন্দ, তেতিয়াহে বিহু পকিব। আৰু ঢেঁকীটোৱে কিন্তু বৰ এপালি পায় দেই বিহু ছিজনত, কাৰণ বিহু দিনত নেৰা নেপেৰা জলপান পিঠাগুড়ি ইটো সিটো খুন্দা আহিয়ে থাকে, গতিকে ঢেঁকীটোৱে কম কষ্ট নাপায় দিয়কচোন। ই এতিয়া এটা যন্ত্ৰ সদৃশ কাৰণেহে, যদি ইয়াৰ জীৱ থাকিলে তেন্তে কম কষ্ট পালে হয় নেকি, ভাবি চাওকচোন এবাৰ। অতডাল লোকেল মুৰ্গী কিয় আনিব লাগে কচোন তহঁতে, অলপ সৰু চাইজ আনিলেও হয়,
ফ্ৰেণ্ডছ, এনেদৰে আনন্দ ফূৰ্তিৰ মাজেৰে আমাৰ মাঘ বিহুৰ উৰুকা নিশাটো পাৰ কৰিলোঁ আৰু আনন্দৰে তৃপ্তিৰে ধুনীয়াকৈ এসাঁজ খালোঁ। আপোনালোকে নিশ্চয় দেখিছে স্ক্ৰীণত ইমান সোৱাদ লগা মাংস মাছ আদি মানে ইমান ধুনীয়া হৈছে। চ' খুব ভাল লাগিল খাই, কিন্তু ব্লগ ভালদৰে কৰিব পৰা নগ'ল। মই কৈছোঁ আপোনালোকক মোৰ চৰ্দি জ্বৰ কাহ আছিল, সেইকাৰণে ভালদৰে ভিডিঅ' কৰিব নোৱাৰিলোঁ। আশা কৰোঁ অহা বছৰ যাতে তেনেকুৱা অসুস্থ নহওঁ, ভালদৰে খুব ভালকৈ ভিডিঅ' কৰিম। আৰু আজিলৈ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ, বাই।